স্কেনার পাইছোঁ আৰু লগতে বিভিন্ন ধৰণৰ টেবলেট আছে। গান্ধী জয়ন্তী আজি আৰু গান্ধী জয়ন্তীৰ বাবে বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। 152 সংখ্যক আজি গান্ধী জয়ন্তী, দেশজুৰি জাতিৰ পিতাক স্মৰণ কৰা হৈছে। অসমতো বিভিন্ন কাৰ্যসূচীৰে বাপুজীক সোঁৱৰণ কৰা হৈছে। গান্ধী জয়ন্তী উপলক্ষে ৰাজ্যত মেগা ভেকচিনেশ্যন শিবিৰৰ আয়োজন কৰা হৈছে। পুৱা 9 বজাত গান্ধী মণ্ডপত গান্ধী জয়ন্তী অনুষ্ঠানত অংশ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গান্ধী জয়ন্তী উপলক্ষে বিজেপিৰ উদ্যোগত আৰু ৰাজধানী মণ্ডলৰ সহযোগত বশিষ্ঠ নৈত স্বচ্ছতা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। সমান্তৰালভাৱে দেশৰ ৰাজধানীৰ দৃশ্য দেখুৱাইছোঁ। গান্ধী মণ্ডপত দেশৰ ৰাষ্ট্ৰপতি গৈ উপস্থিত হৈছে আৰু আন আন VIP VVIPসকলকো তাত দেখিবলৈ পোৱা গৈছে। দেশজুৰি জাতিৰ পিতাক স্মৰণ কৰা হৈছে আজি গান্ধী জয়ন্তী উপলক্ষে। গান্ধী মণ্ডপত এই বিশেষ কাৰ্যসূচী, দেশৰ ৰাষ্ট্ৰপতিগৰাকী তাত গৈ উপস্থিত হৈছে, লগতে আন আন VIP VVIPসকলকো তাত দেখিবলৈ পোৱা গৈছে। সমগ্ৰ দেশজুৰি গান্ধী জয়ন্তীৰ আজি বিশেষ কাৰ্যসূচী, জাতিৰ পিতাক স্মৰণ কৰা হৈছে। আজি গান্ধী জয়ন্তীৰ দিনটোতেই স্বচ্ছতাৰ বাবেও এক বিশেষ পদক্ষেপ লোৱা হৈছে। স্বচ্ছ অভিযান আজি তুংগত কৰি তুলিবলৈ দেশৰ বিভিন্ন প্ৰান্তত বিশেষ বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। চাফাই অভিযান চলিছে আৰু সকলোকে গান্ধীজীৰ আদৰ্শ অনুসৰণ কৰিবলৈ আহ্বান জনোৱা হৈছে। এই আদৰ্শই দেশক আগবঢ়াই নিব, সেয়েহে এই আদৰ্শ প্ৰতিগৰাকী উঠি অহা প্ৰজন্মৰ বাবে এক বিশেষ দিশ বুলি উল্লেখ কৰা হৈছে। আমি কিছু দৃশ্য দেখুৱাই আছোঁ গান্ধী মণ্ডপৰ পৰা। গান্ধী জয়ন্তী উপলক্ষে গান্ধী মণ্ডপত এই বিশেষ কাৰ্যসূচী, বাপুজীৰ সমাধিস্থলীত সকলোৱে পুষ্পাঞ্জলি অৰ্পণ কৰিছে, সেৱা জনাইছে। মহামানৱ মহাত্মা গান্ধীক আজি সমগ্ৰ দেশবাসীয়ে স্মৰণ কৰিছে আৰু গান্ধী জয়ন্তীৰ লগত সংগতি ৰাখি বিভিন্ন প্ৰান্তত বিভিন্ন কাৰ্যসূচী, ক'ৰবাত যদি মাৰাথন, ক'ৰবাত আকৌ স্বচ্ছ অভিযান, ক'ৰবাত আকৌ মেগা ভেকচিনেশ্যন শিবিৰ, এনেধৰণেই বিশেষ বিশেষ কাৰ্যসূচী দেশৰ প্ৰান্তে প্ৰান্তে লোৱা হৈছে। দেশৰ ৰাজধানী ৰাজঘাটত এই বিশেষ কাৰ্যসূচী আৰু ৰাজঘাটৰ কাৰ্যসূচীত অংশ লৈছে দেশৰ ৰাষ্ট্ৰপতিয়ে, লগতে আন আন VIP VVIPসকলকো তাত দেখা গৈছে। ৰাজঘাটত বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে গান্ধী জয়ন্তী উপলক্ষে আৰু গান্ধীজীৰ সমাধিত ইতিমধ্যে পুষ্পাঞ্জলি অৰ্পণ কৰা হৈছে, সেৱা জনোৱা হৈছে। সমান্তৰালভাৱে দেশৰ আন আন প্ৰান্ততো বিশেষ বিশেষ কাৰ্যসূচী লোৱা হৈছে। যিহেতু আজি 152 সংখ্যক গান্ধী জয়ন্তী, ইতিমধ্যে আমি কৈছোঁ, ক'ৰবাত যদি মাৰাথন, ক'ৰবাত আকৌ স্বচ্ছ অভিযান, সমান্তৰালভাৱে সমগ্ৰ দেশজুৰি আজি আকৌ এবাৰ মেগা ভেকচিনেশ্যন শিবিৰৰ আয়োজন কৰা হৈছে। দেশৰ ৰাজধানী ৰাজঘাটৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ। দেশৰ ৰাজধানী দিল্লীৰ ৰাজঘাটত এই কাৰ্যসূচী,